friends, welcome back to my channel. Zito is a mag bioso malo below to below corribolo ulaiso, mana murzito sendal as ever, my giveaway compatible ulaiso. Manata giveaway is on a lotarical. Some more murus and the lot lotarical compatible ulaiso upon the lotarical honor, Uncle Cron Corriboraro, Eta was to upon Louisa Varena, Nizor Lula Vare, Eta was to my upon his of Uziba as a key was to, and a mutamil sapon of the Havas is a murpor under the Corri Louisa Varibo. A video to Ziman Bare share Koribalagibo, Aru, Tolotata Horu, comment Koribalagibaru, Murs and also subscribe Koribalaga. A Sarita Zizona Corre, Tiaway, A Zito Lotarita Zikibo Varibo, Mana Yare Vitor Zizona Sariuta Corre, Tiaway, A Lotari Hanat, Zoila Koribaribo, Aru A Bosutu Zetia Mur, A video to Ekazar View Aru, Ekazar like with it, Aru Paso Commendo, A commenter Mazot Zitu. I'm not a Sarita or a Sarita, he was to Google a combine Zavara Google, and a winner at the Ulava. Aromaki and a winner to Ulava on the log, my dequai dim screen of a mobile screen of Lavala, Pura dequai dim, not a canuka key, Kuribala Gamapon, Hompuna, a dequai dim canakoki, or winner to Ulava on the lake, Pura Palgos of Arivaro, Unas Etel, O Murpora, a corrito Louisa Varibo. To Magdi was a was the Mongaziki Varibo, so I will hockle on Hogron for. মো হে ওবা না আপনা সকল ভাগৰ আৰু যিমান পাৰে ইমান শেয়াৰ কৰা আমাৰ শেয়াৰ কৰিলে আপোনাৰ ভাল হ'ব আৰু এই শেয়াৰৰ ফলত আপোনাক যেতিয়া কালে এই বস্তুটো হ'ব যিমানে শেয়াৰ কৰিব যিমানে মানুহে পাব ইমানে মই ৰিজাল্ট দিবলৈ কালে দিবলৈ চেষ্টা কৰিম যিমানে ভিউ আহিব সিমানে মই কালে ৰিজাল্ট দিম কাৰণ বহুত মানুহ হলে বেছি ভাল লাগে ৰিজাল্ট কৰে কম মানুহত ইমান পাঁচশ হৈছে মানুহত কি আৰু এইবিলাক লটাৰী পাতিম চ' বেছি মানুহ হ'লে এই লটাৰীখন পাতি ভাল লাগে চ' আপোনালোকে সংকলন সকলোৱে অংশগ্ৰহণ আৰু আৰু এই যিটো ঘড়ী এই ঘড়ীটোত আপোনালোকে লগতে এটা বেটাৰীও পাব মানে এটা বেটাৰী লাগি থাকক থাকিবই ঘড়ীটোত আপোনাৰ লগতে আৰু এটা বেটাৰী ফ্ৰী পাই যাব চ' আপোনালোকক মই ফটো দেখাই দিছোঁ আপোনালোকে চাই লওক এইটো ঘড়ী আপোনালোকে মোৰ পৰা লৈ যাব পাৰিব বিনামূলীয়াভাৱে একো কৰিব নালাগে আপোনালোকে একো পইচা দিব নালাগে কেৱল এই চাৰিওটা জিঅ' যিয়ে মানে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব যিয়ে মানে তেওঁহে কৰিব পাৰে কাৰণ ছাবস্ক্ৰাইবৰ ফলত আপোনালোকে যেতিয়া মই ৰিজাল্টটো দিওঁ সোনকালে পাই যাব শ্বেয়াৰৰ ফলত আপোনালোকে যেতিয়া বেছি সবকে শ্বেয়াৰ কৰি দিয়ে তেতিয়াহ'লে বেছি ভিউ হৈ যাব ভিউ হোৱাৰ লগে লগে মই আপোনালোকক সোনকালে ৰিজাল্ট দিব চেষ্টা কৰিব পাৰিম তো আপোনালোকে চাই ভিডিঅ'টো কি মই এইটো কিবা পাতিবলৈ আছে আৰু কিবা কেনেকৈ কি জয় আপোনালোকে লাভ কৰিব কেনেকৈ জয় লাভ কৰিব পাৰিব নিজে বুজি পালে যদি মোৰ ভিডিঅ'টো ভাল লাগে লাইক কৰক শ্বেয়াৰ কৰক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু তলত কমেণ্ট কৰি দিয়ক কেনেকুৱা লাগিল